নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ চতুৰ্থ শ্ৰেণীৰ ইংৰাজী কিতাপৰ চৈধ্য নম্বৰ পেজৰ পৰা যিটো নেকি আছিল অ' লুক এট দ্য মোন প্ৰথম লেচনটোৰ মানে পিছৰ যিখিনি প্ৰশ্ন উত্তৰ সেইখিনি আমি আলোচনা কৰিম তাৰপিছত ইয়াতে আছে নাও ৰিড দ্য ষ্টৰি এগেইন দেয়াৰ আৰ ছাম ডিছক্ৰাইবিং ৱৰ্ডছ ইন দ্য ষ্ট'ৰী ইয়াতে কৈছে যে নাওৰিড আমি এতিয়া পঢ়োঁ দ্য ষ্টৰি এগেইন আকৌ আমি পুনৰ পঢ়োঁ আকৌ আকৌ আমি এই যিটো ষ্টৰীটো পিছফালে পঢ়ি আহিলোঁ এটা ভেৰা আৰু শিয়ালৰ যিটো নেকি কাহিনী সেই কাহিনীটো আকৌ পঢ়িব দিছে দে আৰ চাম ডেচক্ৰাইবিংৰ্ডছ ইন দ্য ষ্টৰী বৰ্ণনামূলক যিবিলাক শব্দ আছে সেইবিলাক আমাক ষ্টৰিটোত উলিয়াব দিছে এণ্ড ৱৰ্ক ইন পেয়াৰ্ছ আণ্ডাৰলাইন দ্য ৱৰ্ডছ এণ্ড ৰাইট ডেম টু অন দ্য বৰ্ড হিয়েৰ টু হিয়াৰ আৰ টু ডিছক্ৰাইবিং মৰ্ছ ইয়াতে দুটা দিয়া আছে থিক এণ্ড লেজি আৰু এইকেইটা আমাক পঢ়িব দিছে এইখিনিয়ে তাৰপিছত আঠ নম্বৰটোত দিছে যে ফিল ইন দ্য ব্লেংকছ উইথ দ্য ৱৰ্ডছ ইন দ্য বক্স ইয়াতে কৈছে যে তলৰ বাকচত দিয়া যিকেইটা শব্দ আছে সেইকেইটা শব্দ তাতে খালী ঠাই পূৰ কৰা বুলি কৈছে দ্য ৱৰ্ল্ভ এ নম্বৰটো হৈছে দ্য ৱৰ্ল্ভ লীভ ডেছ এ থিক ফৰেষ্ট মানে যিটো নেকি এই শিয়াল বা যিটো শিয়ালে বাস কৰিছিল ৱাল্ফ লিভ ইন এ ঠিক ফৰেষ্ট মানে এখন হাবিত বাস কৰিছিল ডাঠ হাবিত বাস কৰিছিল বি নম্বৰটো হৈছে দ্য ৱাল্ফ কেম টু দ্য ষ্ট্ৰিম টু ড্ৰিংক ৱাটাৰ মানে ভেড়া পোৱালিটো কিহৰ কাৰণে আহিছিল পানী পি খাবৰ কাৰণে তাতে আহিছিল সেইকাৰণে টু টু দিছোঁ তাৰপিছত দ্য ৱাল্ফ চাউটেড এট দ্য লেম যেতিয়া নেকি ভেড়াটোৱে এই হেৰিটোক দেখিছিল কি বুলি কয় ৱাল্ফ যেতিয়া নেকি ভাড়া ভেড়াটোক দেখিছিল তেতিয়া সি চক খাই উঠিছিল দ্য লেম্প লুক আপ এণ্ড শ্ব' দ্য ৱৰ্ল্ভ ইয়াতে আপ হৈছে ইয়াতে যিটো নেকি ডি নম্বৰ লাষ্টৰ এইটো আপ দি দিছোঁ ডেছ যিটো নেকি আচ আছে তাতে আপ ন নম্বৰটোত কৈছে যে লুক এট দ্য পিকচাৰ এণ্ড ৰিড দ্য চেণ্টেঞ্চ ইন দ্য বাবলছ এলাউড ইয়াতে কৈছে যে এই যিকেইটা নেকি গ'ল গ'লকৈ দিয়া আছে সেইকেইটা বাবলছকেইটা পঢ়িব দিছে যিকেইটা ফুট ফুট দিয়া আছে সেইকেইটা আই এম গয়িং টু ফ্ৰাই টেন দ্য লেম্প মানে কি কৈছে মই যাই আছোঁ ফ্ৰাইটেণ্ড মানে ভয় খুৱাব দ্য লেম্প ভেড়া পোৱালিটোক মই ভয় খুৱাবৰ কাৰণে যাই আছোঁ তাৰপিছত দ্য ৱাল্ফ ইজ ট্ৰাইং টু ফা ফ্ৰাইট এন মি তেতিয়া ভেড়াৰ পোৱালিটোৱে ভাবি আছে সি মোক ভয় খুৱাবৰ কাৰণে চেষ্টা কৰি আছে বুলি ভাবি আছে ভেড়াৰ পোৱালিটোৱে তাৰপিছত দহ নম্বৰত কৈছে যে ছে এণ্ড ফাৰ্ষ্ট এজ ইউ কেন কৈছে তুমি যিমান সৰকৈ পঢ়া সিমান সৰকৈ মাতা আৰু পঢ়া বুলি কৈছে এ নম্বৰটো হৈছে ৱাছ ৱাটাৰ ৱাল্ফ ৱেল ৱেণ্ট বি নম্বৰটো হৈছে দ্য ৱিক ৱাল্ফ ৱেন টু দ্য ৱেল এণ্ড ৱাশ্ব হিজ ফেচ উইথ ৱাটাৰ তাৰপিছত ছি নম্বৰটো আছে এ লিটল লেম্প লেজি লে লেজিলি অন হাৰ মাদাৰ্ছ লেপ তাৰপিছত দুই নম্বৰটো আছে যে দ্য লিটল লেম্প লুক এট হিজ লাভলী লেক্স তাৰপিছত এঘাৰ নম্বৰত কৈছে যে লুক এট দ্য পিকচাৰ এণ্ড ৰিড তলৰ ছবি কেইটা চোৱা আৰু পঢ়া স্মল স্মলাৰ স্মলেষ্ট স্মল মানে সৰু স্মলাৰ মানে অলপমান সৰু তাৰপিছত স্মলেষ্ট মানে গোটেই বহুত সৰু এইটোৰ কথা কৈছে তাৰপিছত হৈছে তল তলাৰ টলেষ্ট মানে অলপ ওখ তাৰপিছত আৰু অলপমান ওখ আৰু চবতকৈ ওখ তাৰপিছত ইয়াতে আছে আই এম ষ্ট্ৰং মেন আই এম ষ্ট্ৰংগাৰ দেন ইউ ইয়াতে কৈছে আই এম ষ্ট্ৰং মেন মই এজন শক্তিশালী মানুহ আই এম ষ্ট্ৰংগাৰ দেন ইউ কৈছে মই তোমাতকৈ শক্তিশালী তাৰপিছত কৈছে আই এম দ্য ষ্ট্ৰংগাৰ অল অফ মই চবতকৈ বেছি শক্তিশালী বুলি কৈছে তাৰপিছত লং লংগাৰ লংগেষ্ট ৰিচ ৰিচ আৰ ৰিচেষ্ট শ্বৰ্ট শ্বৰ্ট আৰৰ্টেষ্ট উইক উইকাৰ উইকেষ্ট হেভি হেভিয়াৰ হেভিয়েষ্ট ফেট ফেট আৰ ফেটেষ্ট হেপী হেপিয়াৰ হেপিয়েষ্ট ৱাইড ৱাইড আৰ ৱাইডেষ্ট ফিল ইন দ্য বক্সেছ উইথ এপ্ৰপ্ৰিয়েট ৱৰ্ডছ ইয়াতে মই যিখিনি নেকি আমাৰ ফিল আপ কৰিব লগা আছে যিখিনি খালী ঠাই আছে আমি সেইখিনি ফিল আপ কৰিছোঁৱে ই আৰ আৰু ই এছ টি যোগ কৰিব লাগে লং হ'লে লংগাৰ ই আৰ যোগ কৰিছোঁ আৰু ই এছ টি যোগ কৰিছোঁ মানে অলপ ডাঙ অলপ দীঘল আৰু অলপমান দীঘল আৰু চবতকৈ দীঘল সেনেকুৱাকৈ হট হট আৰ হটেষ্ট হেপী হেপি আৰ হেপিয়েষ্ট বিগ বিগ আৰ বিগেষ্ট শ্বৰ্ট শ্বৰ্ট আৰৰ্টেষ্ট ব্ৰেভ ব্ৰেভ আৰ ব্ৰেভেষ্ট উইচ উইচ আৰ উইচেষ্ট ইয়াতে তেৰ নম্বৰত কৈছে লেটছ ৰিড এ ফিউ ৱৰ্ডছ ই উইথ চাইলেণ্ট লেটাৰছ ইয়াতে কৈছে যে লেটছ ৰিড ফিউ ৱৰ্ডছ আমি কিছুমান শব্দ পঢ়োৱা চাইলেণ্টছ লেটাৰ যিবোৰ নেকি শব্দ নকৰাকৈ দুই ইউ ন' ছাম লেটাৰ্ছ আৰ চাইলেণ্ট ইন ছাম ৱৰ্ডছ কৈছে যে দুই ইউ ন' তুমি জানানে ছাম লেটাৰছ কিছুমান শব্দ আৰ চাইলেণ্ট মানে লাহে মানে মনে মনে ক'বলৈ ছাম ৱৰ্ড কিছুমান শব্দ ডেট এমে এমেইজিং এইটো এটা বৰ ধুনীয়া বুলি কৈছে লেটছ ৰিড ছাম ছাম অফ দিছ ৱৰ্ডছ উইদাউট চেয়িং দ্য আণ্ডাৰলাইন ৱৰ্ডচ আমি যিকেইটা যিকেইটা নেকি আণ্ডাৰলাইন তলফালে আস্থানি থোৱা থোৱা আছে সেইকেইটাক আমি মাতিম এতিয়া লেম্ব বিটো হ'লে মুখখন চপাই মাতিব পাৰিনে নোৱাৰি বি বুলি সেনেকুৱা বি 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 ইয়াতে আছে লেম্ব টম্ব প্লাম্বাৰ তাৰপিছত আছে বম্ব কম্ব ক্ৰম্ব ইয়াতে তেৰ নম্বৰত আছে তেৰ নম্বৰ বি টো যিটো টিক দ্য ৱৰ্ড ইউ হিয়েৰ তুমি যিখিনি আছে তাতে তাতে টিক কৰিব দিছে লেম্প লেম্ব তাৰপিছত ডাম্প ডাম্প ইয়াতে যি দুটা শুদ্ধ হয় সেই দুটা টিক কৰিব দিছে আমি এতিয়া চৈধ্য নম্বৰটো আলোচনা কৰিম ৰিড দ্য ৱৰ্ডছ অন দ্য হোৱাইট বৰ্ড যিটো নেকি হোৱাইট বৰ্ডখন আছে সেই ব'ৰ্ডখনত যিকেইটা শব্দ আছে সেইকেইটা আমাক এলফাবেটিকেলি আমাক মিলাব দিছে আমাৰ তলত মিলাব দিছে এ বি চি ডি সেনেকৈ আমাৰ যিটো নেকি এলফাবেটৰ শব্দটো পাওঁ সেইটো বঢ়াব দিছে মোন বন লেম্প ৱাল্ফ ফৰেষ্ট নাইট শ্বিপ ভিলেজ পলাইট স্মলাৰ সেইকেইটা শব্দ তলত বহুৱাব দিছে নায় নাও ৰাইট ডেম ডাউন ইন এলফাবেটিকেল অৰ্ডাৰ ইয়াতে এ বি চি ডিৰে আমাৰ যিকেইটা যিকেইটা আহে এৰ নাই যিহেতুকে বিৰ আছে বন লিখি থৈ দিছে তাৰপিছত এৰ পৰা বিৰ পিছত নায়েই বি চি ডি ই এফ এফ পাইছোঁ ফৰেষ্ট তাৰপিছত এলেৰে লেম্প পালো এমেৰে মুন নাইট তাৰপিছত পলাইট চিপ স্মলাৰ ভিলেজ আৰু ৱাল্ভ এইখিনি তোমালোকে তাতে চাই লিখি ল'বা পোন্ধৰ নম্বৰটো হৈছে লুক এট দ্য পিকচাৰ এণ্ড ৰিড দ্য চেণ্টেঞ্চ ইয়াতে তলৰ পিকচাৰখিনি চাব দিছে ছবিখিনি চাই ইয়াতে পঢ়িব দিছে জুৰি ইজ থ্ৰী ফিট তল জুৰি কিমান ওখ তিনি ফুট ওখ তাৰপিছত মিলি ইজ থ্ৰী ফিট এণ্ড ছিক্স ইঞ্চিছ তল মিলি হৈছে থ্ৰী ফিট আৰু ছিক্স ইঞ্চি বেছি মানে বেছি ওখ তাৰপিছত ৰিণি ইজ ফ'ৰ ফিট ৰু ৰিণি চবতকৈ বেছি ওখ তাই চাৰি ফুট এতিয়া কৈছে নাও ফিল ইন দ্য ব্লেংকছ চুজিং দ্য কাৰেক ৱৰ্কছ ফ্ৰম দ্য হেল্প বক্স ইয়াতে কৈছে যে তলত এটা বাকচত হেল্প বক্সত সহায়ৰ বাকচটো দিয়া আছে তাৰ পৰা চাই তলৰ কেইটা তুমি সম্পূৰ্ণ কৰা জুৰি ইজ এ টল গাৰ্ল হ'ব জুৰি এজনী কি ওখ ছোৱালী তাৰপিছত মিলি ইজ এ মিলি ইজ তলাৰ দেন জুৰি জুৰিতকৈ কি মিলি অলপ ওখ সেইকাৰণে তলাৰ বুলি দিছোঁ তাৰপিছত ৰিণী ইজ দ্য টলেষ্ট অফ দ্য ট্ৰি সিহঁত তিনিওটাৰে ভিতৰত ৰিণী চবতকৈ বেছি ওখ সেইকাৰণে এইটো দি দিছোঁ আৰু মোৰ শেষত এটাই ক'বলগীয়া কথা তোমালোকে যদি লাষ্টলৈ মোৰ ভিডিঅ'টো চাইছা তেতিয়াহ'লে মোক এটা লাইক আৰু এটা কমেণ্ট কৰি দিবা তেতিয়াহ'লে মই নেক্সট আৰু ভিডিঅ' বনাবলৈ মই সুযোগ পাম আৰু মানে মোৰ যিটো নেকি ছাপৰ্ট সেইটো তোমালোকে কৰিলে মই আৰু আগুৱাই যাবলৈ সক্ষম হ'ম আৰু মোৰ পজিটিভ যিটো নেকি এনাৰ্জি সেইটো বেছিকৈ তেতিয়াহ'লে আহিব তোমালোকে যদি মোক ছাপৰ্ট নকৰা মই তেতিয়াহ'লে আগুৱাই যাবলৈ মই অলপ হ'লেও কষ্ট পাওঁ ইমান কষ্ট কৰি ভিডিঅ' বনাইছোঁ তোমালোকে যাতে মোক আগুৱাই যোৱাত সহায় কৰা আৰু যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া আৰু যাতে বেল আইকনটো বজাই দিয়া আৰু নেক্সট আমি যিটো নেকি চেপ্তাৰ আছে আমি সেইটো আলোচনা কৰিম আকৌ নেক্সট যিটো দুই নম্বৰ লেচন সেইটো আকৌ নতুনকৈ ভিডিঅ' আহিব তোমালোকে নেক্সট ভিডিঅ' পাবলৈ যাতে মোক চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকণটো বজাই থৈ দিয়া আৰু এটা য'তে লগতে লাইক এটা কৰি দিয়া থেংক ইউ থেংক্স ফৰ ৱাটিং